মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক আটাইকে আসামিজ পাঠশালালৈ পুনৰবাৰ স্বাগতম জনাই মই আজিৰ ভিডিঅ' আৰম্ভ কৰিবলৈ লৈছোঁ আজি মই তোমালোকৰ বাবে সমাৰ্থক শব্দ বা প্ৰতিশব্দ কিছুমান আগবঢ়াম আজিৰ ভিডিঅ'ৰ বাবে মই লোৱা শব্দবোৰ চিভিল ছাৰ্ভিচ মেইন এক্সামিনেশ্যনত 2017, 2018, 2019, 2020 এইকেইটা বৰ্ষত আহি যোৱা সমাৰ্থক শব্দসমূহ মই বাছি লৈছোঁ প্ৰশ্নকাকতৰ পৰা আৰু আশা কৰিছোঁ কেৱল প্ৰতিযোগিতামূলক পৰীক্ষাৰ পৰীক্ষাৰ্থীসকলেই নহয় নৱম শ্ৰেণীৰ পৰা আৰম্ভ কৰি সকলো স্তৰৰ পৰীক্ষাৰ্থীৰ বাবে এই শব্দসমূহ দৰকাৰী আশা কৰিছোঁ সকলো স্তৰৰ পৰীক্ষাৰ্থী আজি মোৰ ভিডিঅ'টোৰ পৰা লাভান্বিত হ'ব মোৰ ভিডিঅ'টো যদি ভাল লাগে তেনেহ'লে লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু যিসকলে নতুনকৈ চাইছা তোমালোকে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি থবা এতিয়া মই এটা এটাকৈ শব্দ প্ৰতিটো শব্দৰ সমাৰ্থক শব্দ মই আজি তিনিটা বা চাৰিটাকৈ এটা শব্দৰ সমাৰ্থক শব্দ তিনিটা চাৰিটাকৈ আগবঢ়াম যাতে তোমালোকে যিকোনো এটা শব্দ আহিলেই পৰীক্ষাত লিখিব পাৰিবা প্ৰথমতে ধিতিঙালি আৰু লগতে মই আৰু এটা শব্দ লিখি লৈছোঁ ধিতিঙালিটো মই প্ৰশ্নকাকতত পাইছিলোঁ আৰু মই তোমালোকক বুজিবৰ বাবে দুটা শব্দ দেখুৱাইছোঁ ধিতিঙাটোৱে বিশেষ্য বুজাব বা মানুহজনক বুজাব আৰু ধিতিঙালিটোৱে মানুহজনৰ গুণটোক বুজাব মানে ধিতিঙালিটো হ'ব বিশেষণ আৰু ধিতিঙাটো হ'ব বিশেষ্য বা নাউন এতিয়া ধিতিঙালিটোত আমি লিখিব লাগিব এলাহ আলস্য আৰু নিৰুদ্যম লিখিব পাৰোঁ নিৰুদ্যম ধিতিঙাটোত আমি নিষ্কৰ্মা এলেহুৱা সুৰুপা এইকেইটা লিখিব পাৰোঁ সুৰুপা দেখনীয়াৰ আছে দেখনীয়াৰ দেখনীয়াৰটোত আমি শুৱনি লিখিব পাৰোঁ শুৱনি ধুনীয়া তাৰপিছত বিতুপন লিখিব পাৰোঁ বিতুপন ধাউতিটোত আমি লিখিব পাৰোঁ অনুৰাগ আসক্তি তাৰপিছত আৰু লিখিব পাৰোঁ আগ্ৰহ এইকেইটা নিমাষিতটোত আমি লিখিব পাৰোঁ দুখীয়া দৰিদ্ৰ নিৰাশ্ৰয় এইকেইটা লিখিব পাৰোঁ পইমালটোত আমি লিখিব পাৰোঁ অথন্তৰ বিলৈ বিপত্তি ইত্যাদি তাৰপিছত বিয়াগুমটোত আমি সমাৰ্থক শব্দ লিখিব পাৰোঁ প্ৰকাণ্ড বৃহৎ ডাঙৰ সেইকেইটা ভেঙুচালিটোত আমি লিখিব পাৰোঁ ইটিকিং
ইটিকিং ঠাট্টা লিখিব পাৰোঁ, ঠাট্টা উপহাস উপহাস এইকেইটা, নিহালি নিহালি আছে, নিহালিটোত আমি লিখিব পাৰোঁ লেপ, কথা, আৰু কমলি লিখিব পাৰোঁ কমলি। সুৰুপা আছে, সুৰুপা মই ওপৰত লিখিছোঁৱে, সুৰুপা সুৰুপাটোত আমি নিষ্কৰ্মা এলেহুৱা, নিষ্কৰ্মা এলেহুৱা, নিষ্কৰ্মা এলেহুৱা আৰু লিখিব পাৰোঁ, সৰপাও লিখিব পাৰোঁ সৰপা। সুৱদি আছে, সুৱদি সুৱদিটোত আমি লিখিব পাৰোঁ মিঠা, মধুৰ, মিঠা মধুৰ। তাৰপিছত সুললিত লিখিব পাৰোঁ সুললিত এইকেইটা। ফুল আছে, ফুল ফুলৰ সমাৰ্থক শব্দ আমি লিখিব পাৰোঁ পুষ্প, কুসুম, সুমন লিখিব পাৰোঁ ফুলৰ পিছত। পত্নী, পত্নী ভাৰ্যা, পৰিবাৰ ভাৰ্যা পৰিবাৰ। তাৰপিছত আৰু লিখিব পাৰোঁ ঘৈণী, ঘৈণী জায়া, পৃথিৱী আছে, পৃথিৱী পৃথিৱী আমি ধৰা, ধৰিত্ৰী ধৰিত্ৰী, বসুন্ধৰা বসুন্ধৰা, ধৰণী, একে ভালেমানখিনি আছে পৃথিৱীৰ পিছত। নদী, নদী নৈ, ততিনী ততিনী। ততিনী তৰংগিনী লিখিব পাৰোঁ তৰংগিনী তৰংগিনী। তাৰপিছত গছ, গছ লিখিব পাৰোঁ আমি বৃক্ষ, বৃক্ষ। বিতপি লিখিব পাৰোঁ বিতপি, আৰু বিৰিখ লিখিব পাৰোঁ গছত। আমি উদ্ভিদো লিখিব পাৰোঁ উদ্ভিদ। তাৰপিছত শিক্ষক আছে, শিক্ষক শিক্ষকত আমি লিখিব পাৰোঁ অধ্যাপক, অধ্যাপক, গুৰু, মাষ্টৰ। চুলি, চুলিত আমি লিখিব পাৰোঁ কেশ, কেশ কুণ্টল, কুণ্টল। আৰু লিখিব পাৰোঁ কেশৰ,
আৰু কস মানেও চুলি তাৰপিছত আছে প্ৰেম প্ৰেম আমি লিখিব পাৰো মৰম স্নেহ প্ৰীতি ৰাতি ৰাতি নিশা ৰজনী ৰজনী তাৰপিছত যামিনী লিখিব পাৰোঁ আমি যামিনী দিন দিন আমি দিবস লিখিব পাৰোঁ দিবস দিবা দিবা তাৰপিছত লিখিব পাৰোঁ বাৰ অহ্ন লিখিব পাৰোঁ অ হৈন আহ্ন অহ্ন মানেও দিন সুন্দৰ সুন্দৰ শুৱনি শুৱনি মনোমোহা মনোমোহা ধুনীয়া এইকেইটা লিখিব পাৰোঁ এলেহুৱা এলেহুৱা এলেহুৱাটোত আমি লিখিব পাৰোঁ উদ্যমহীন উদ্যমহীন সুৰূপা সুৰূপা নিষ্কৰ্মাও লিখিব পাৰোঁ নিষ্কৰ্মা ইত্যাদি দিবাকৰ আছে দিবাকৰ দিবাকৰৰ সমাৰ্থক শব্দ বহুত আছে বেলি সূৰ্য সূৰ্য ভাস্কৰ ভাস্কৰ অৰুণ মই এইকেইটাই লিখিছোঁ বৃহৎ বৃহৎ ডাঙৰ ডাঙৰ আমি বৰো লিখিব পাৰোঁ বৰ প্ৰকাণ্ড প্ৰকাণ্ড আগ্ৰহ আগ্ৰহ ইচ্ছা লিখিব পাৰোঁ ইচ্ছা হেঁপাহ হেঁপাহ অনুৰাগ অনুৰাগ মৰম মৰম প্ৰেম প্ৰীতি চেনেহ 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 এটা লিখিব পাৰোঁ জুই আছে জুই অগ্নি অগ্নি অনল বহ্নি এইকেইটা বিতুপন বিতুপন বিতুপনত আমি লিখিব পাৰোঁ সুন্দৰ সুন্দৰ শোভন শোভন আৰু লিখিব পাৰোঁ ধুনীয়া আলহী আলহী লিখিব পাৰোঁ অতিথি
অতিথি অভ্যাগত অভ্যাগত ঠাণ্ডা ঠাণ্ডা সমাৰ্থক শব্দ শীতল চেঁচা টেকি টেকি মানেও ঠাণ্ডা টেকি দুগ্ধ দুগ্ধ গাখীৰ দুধ লিখিব পাৰোঁ আমি দুধ ক্ষীৰো লিখিব পাৰোঁ ক্ষীৰ সমীপ আছে সমীপ সমীপ ওচৰ নিকট নিকট আৰু কাষ লিখিব পাৰোঁ কাষ শুৱনি আছে শুৱনি দেখনীয়াৰ দেখনীয়াৰ মনোমোহা মনোমোহা আৰু ধুনীয়া লিখিব পাৰোঁ বা সুন্দৰো লিখিব পাৰোঁ সুন্দৰ তাৰপিছত জুন জুনটোত আমি লিখিব পাৰোঁ চন্দ্ৰ চন্দ্ৰ জুনবাই জুনবাই শশধৰ শশীও লিখিব পাৰে ধৰণী আছে ধৰণী ধৰিত্ৰী ধৰিত্ৰী ধৰা বসুন্ধৰা বসুন্ধৰা পৃথিৱী ৰজনী ৰজনী ৰাতি নিশা আৰু এটা যামিনী লিখিব পাৰি যামিনী ৰজনীৰ পিছত নয়ন নয়ন নেত্ৰ চকু লোচন এইকেইটা আৰু আছে অৰুণ অৰুণ বেলি বেলি সূৰ্য সূৰ্য দিবাকৰ ভাস্কৰ এইকেইটা তপ্ত তপ্ত আছে তপ্ত গৰম উষ্ণ আৰু তপত লিখিব পাৰোঁ তপত তাৰপিছত ক্ৰোধ আছে ক্ৰোধ ক্ৰোধ খং খং কোপ খং কোপ আৰু ক্ৰোধ লিখিব পাৰোঁ ক্ৰোধ নেজ নেজৰ সমাৰ্থক শব্দ নেগুৰ নেগুৰ লেংগুৰ
Langur. Tarpishon Lans. Lot akare la. Nioi bugiazoi anzo lans manu. Nez. Horuz. Horuz. Podum. Podmo. Komol. Higita. Zibhase. Zibhar homartho khabdo. Ami zibha likhibo paru. Hoi boya botat akar. Swadjonto. Swadjontro. Swad. Jontro. Aru rohona. Rohona manu zibha. Rohendio. Rohendrio. Egeta likhibo paru. Osojo. Osojo. Osojo dhon. Hompoti. Dhon. Hompoti. Bibhob. Egeta likhibo paru. তার পিছত আছে কপাল কপাল ভাগ্য ভাগ্য ললাট ললাট বিধি বরাত লিখিব পাৰো ব ৰটাকাৰে ৰা তন্ত্যাত বগা বগা বগাত আমি লিখিব পাৰো শ্বেত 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 শুভ্ৰ শুভ্ৰ শুকুলা লিখিব পাৰো শুকুলা আকাশ আকাশ গগন গগন অম্বৰ অম্বৰ নীলিমা আদৰ আদৰৰ সমাৰ্থক শব্দ সমাদৰ লিখিব পাৰোঁ সমাদৰ কদৰ কদৰ মানেও আদৰ সদাচাৰ সদাচাৰ সেইকেইটা লিখিব পাৰোঁ চকু নয়ন নেত্ৰ লোচন শৰীৰ শৰীৰ আছে শৰীৰৰ সমাৰ্থক শব্দ হ'ব দেহ গা কাই কাই মানেও শৰীৰ কাই তনু এইকেইটা ৰজা ৰজা নৃপতি নৃপতি ৰাজন ৰাজন আৰু ভূপতি লিখিব পাৰোঁ ভূপতি তাৰপিছত সীতিছু লিখিব পাৰোঁ ৰজা ঘৰ আছে ঘৰ গৃহ আলয় আলয় ভৱন সেইকেইটা ইচ্ছা আছে ইচ্ছা বাঞ্ছা লিখিব পাৰোঁ বাঞ্ছা
কামনা তাৰপিছত আকাংক্ষাও লিখিব পাৰো আকাংক্ষা স্পিহা স্পিহা তাৰপিছত আছে বায়ু বতাহ পবন অনিল সমীরও লিখিব পাৰো আমি সমীর মানেও বতাহ সমীর মেঘৰ সমার্থক শব্দ ডাৱৰ জলদ অম্বুদ আৰু নীৰদ লিখিব পাৰোঁ নীৰদ ছাত্ৰছাত্ৰীসকল আজিৰ ভিডিঅ'ত মই তোমালোকক সমাৰ্থক শব্দৰ প্ৰতিটো শব্দৰে তিনি চাৰিটাকৈ সমাৰ্থক শব্দ আগবঢ়ালোঁ যাতে তোমালোকে পৰীক্ষাত যিকোনো এটা শব্দ আহিলে বাকীকেইটা শব্দও লিখিব পাৰা গতিকে মই আশা কৰিছোঁ ভিডিঅ'টোৰ পৰা নৱম শ্ৰেণীৰ পৰা একেবাৰে প্ৰতিযোগিতামূলক পৰীক্ষাৰ পৰীক্ষাৰ্থীসকললৈকে সকলো উপকৃত হ'ব আজিৰ ভিডিঅ' মই ইমানতে সামৰিছোঁ পুনৰ আন এটি ভিডিঅ'লৈ তোমালোকৰ মাজলৈ আহিম ধন্যবাদ